অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ তথা এগৰাকী জ্যেষ্ঠ বিধায়ক যোৰহাট বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী ডাঙৰীয়া আমাৰ লগত আছে। মই তেখেতক কেইটামান প্ৰশ্ন কৰিব বিচাৰিছোঁ। বৰ্তমান সময়ত 2024-25 বৰ্ষৰ যি বাজেট অধিৱেশন, এই বাজেট অধিৱেশন চলি আছে, বাজেট অধিৱেশন সম্পৰ্কত কি ক'ব? না, আজি জাষ্ট আৰম্ভ হ'ব ফৰ্মেল ডিছকাশ্যন। আনফৰ্চুনেটলি ডিছকাশ্যনটো আমি এতিয়ালৈকে আৰম্ভ কৰিব পৰা নাই। এডজৰ্নমেণ্ট মোচন এটা আছিল, সেইটো লৈ অলপ বাক বিতণ্ডা হ'ল। স্পীকাৰে এইটো ৰিজেক্ট কৰাৰ পিছত মানে ভালকৈ মেছেজটো স্পীকাৰে ৰিজেক্ট কৰা মেছেজটো পাইছেনে পাইছেনে মোৰ চিন্তা এটা হৈছে। কাৰণ ৰিজেক্ট কৰাৰ পিছত আৰু তেওঁলোকে ক'ব নালাগে, ফৰ ইমিডিয়েট বাজেট ডিবেটলৈ গুচি যাব লাগে। আৰু ৰাইটলি তেওঁ কৈছে যে যেতিয়া আমাৰ বাজেট চলি থাকে তেতিয়া সাধাৰণতে এডজৰ্নমেণ্ট মোচনটো গ্ৰহণ কৰা নহয়। সেইটো প্ৰচিডিউৰত আছে, আমাৰ কলেন চাকদাৰ যিখন কিতাপ তাত আছে, পঢ়িও দিছিলে, কিন্তু কিবা এটা কানেক্ট নাই হোৱা যেন লাগিলে মোৰ। যিসকল সদস্য, বিৰোধী সদস্য কানেক্ট নহ'ল নেকি? আনফৰ্চুনেটলি আমি এঘণ্টা হেৰুৱালোঁ, গতিকে বাজেট ডিছকাশ্যন আকৌ এঘণ্টা কমি যাব। গতিকে মই আশা কৰোঁ আহি পিছৰ সময়খিনিত ভালকৈ বাজেটৰ ওপৰত ডিছকাশ্যন হ'ব। আৰু ৰুলিঙেটো ক'ব, কিন্তু অপজিশ্যনৰ কাম হৈছে আমাৰ ভুলবিলাক দেখুৱাই দিয়া, আৰু দেখুৱাই দিলে আমি ৰুলিঙে সেইটো বুজি লৈ আগলৈ যেতিয়া ভুল নহয় সেইটো চোৱা, এইটোৱে কথাটো, ডিবেটটো এইটোৱে। গতিকে শুদ্ধভাৱে এটা ডিবেট হ'লে ভাল লাগিব, এতিয়ালৈকে আৰম্ভ হোৱা নাই, আৰম্ভ হ'বহে। কুৱেশ্যন আৱাৰটো কিন্তু 10 মিনিটৰ কাৰণে সদন স্থগিত ৰাখিছিলে অধ্যক্ষ মহোদয়, মানে যিহেতু তেখেতে চেষ্টা কৰিছে, কিন্তু আচলতে এইবিলাকত মই নিজেও আছিলোঁতো, এবিধ ডিফিকাল্ট। অকণমান ধৰি লওক মোৰ দীঘলীয়া অভিজ্ঞতা আছিলে এছেম্বলিৰ, তেখেতে পাৰ্লিয়ামেণ্টৰ অভিজ্ঞতা, তেখেতৰ পাৰ্লিয়ামেণ্টত যিটো ষ্টাইলত হয় কামবিলাক, আমাৰ ইয়াত মানুহবিলাক সেইটো ষ্টাইলত কৰিব নোৱাৰে। কাৰণ আমাৰ এখন সৰু এছেম্বলি, তাত 500তকৈ অধিক থাকে, আমাৰ 100 জনতকৈ অধিক থাকে, গতিকে তাত কিছুমান ৰেষ্ট্ৰিকশ্যন থাকে, খুব ষ্ট্ৰিক্ট। আমাৰ ইয়াত অলপ আমি লিবাৰেল আছিলোঁ, সেইকাৰণে মানে ইয়াতে মানে কি হৈছে, এনেই ঠিকে চলি আছে, কিন্তু মই ভাবোঁ অপজিশ্যন আৰু ৰুলিং গ্ৰুপৰ লগত স্পীকাৰৰ এটা সহৃদয়তা নিশ্চয় তেওঁলোকৰ আছে। আহিবলগীয়া দিনবিলাকত মই ভাবোঁ ইয়াতকৈ বেছি ভাল হ'ব, সেইটোকে ভাবিছোঁ। আগন্তুক 2026 চনৰ বিধানসভা নিৰ্বাচনত বহুতে কৈছে যে হিতেন গোস্বামী ডাঙৰীয়া নিৰ্বাচন প্ৰদান নকৰে, আপুনি কি ভাবিছে? আজি মই আপোনাক ক'বলৈ দিগদাৰ পাইছোঁ, মানে কোৱাটো উচিত নহ'ব আজি, হা, কাৰণ মই 60 মোৰ এটা বয়স হ'ল, আৰু মই ভাবিছোঁ অহা বিহুত এইটো অফিচিয়েলি এনাউন্স কৰি দিম। মোৰ নাই, মই অন্য নহয়, মই বহুত দিন ধৰি থাকিলোঁতো, বহুত সন্মুখত অলপ ক'লে ভাল আছিলে, আজি নকওঁ, আজি কাকো কোৱাটো উচিত নহয়, মই একেলগে ক'ম। কাৰণ মই এটা দীঘলীয়া জাৰ্ণি কৰিলোঁ, অলপ মোৰ নিজৰ দায়িত্ব আছে, পৰিয়ালৰ প্ৰতি অলপ দায়িত্ব আছে, সময় দিব লাগিব, আৰু মই 100% সময় মই মানুহক দিছিলোঁ। মই ঘৰুৱা কথা কোনো কথা ভবা নাছিলোঁ, আৰু এতিয়াও নাভাবোঁ, ভগৱানৰ কৃপাত মই ঠিকে আছোঁ, আৰু তেনেকুৱা মোৰ কোনো সমস্যাও নাই। কিন্তু মই ভাবোঁ যে অলপ নতুন প্ৰজন্ম অহাও এটা উচিত, আৰু সেইকাৰণে মই কিবা এটা ভাবি আছোঁ, এইটো এতিয়া নকওঁ, বহাগ বিহুত মই এনাউন্স অফিচিয়েলি কৰোঁ। মই সমান্তৰকৈ শেষ কুৱেশ্যনটো কৰিছোঁ যে ৰাণা গোস্বামী ডাঙৰীয়াও কংগ্ৰেছ ত্যাগ কৰিব বুলি খবৰ এটা ওলাই আছে, যোৰহাটতো ওলাইছে বা অসমতো ওলাইছে, কি ক'ব? না, মই তেওঁকতো দেখিছোঁ যে টিভিত, তেওঁতো এইটো ৰিজেক্ট কৰিছে, নহয় বুলি কৈছে। তেওঁৰ বিষয়েটো মই ক'ব নোৱাৰিম, কাৰণ তেওঁ মোৰ ৰাইভেল আছিল, গতিকে তেওঁ যোৱাবাৰ তেওঁ মই তেওঁকে হেৰুৱাইছোঁ যোৱা দুবছৰ দুটাও তাৰ মোৰ, গতিকে তেওঁৰ বিষয়ত মই কমেণ্ট কৰাটো উচিত নহ'ব। মই তেওঁৰো ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ। এইকেইটা দিন যোৰহাট যথেষ্ট চৰ্চিত হৈ আছে, ৰাহুল গান্ধী আহিছে, ভূপেন কুমাৰ বৰাক চকচ কৰিছে, এই গোটেই ৰাজনৈতিক খবৰত আপুনি কি ক'ব? আজিকালি আচলতে আপোনালোকে খবৰবিলাক বহুত ডাঙৰ ডাঙৰ কৰি দিয়ে, মই প্ৰেছৰ এনেই ভাবোঁ কিছুমান কথা আছে যিবিলাক কথাত আমি বেছি গুৰুত্ব দিব লাগে, কিন্তু সেইবোৰতকৈ বেলেগত অলপ বেছি গুৰুত্ব পাই যায়। এইটো অৱশ্যে মই কাৰো কাৰো মই তাকো ক্ৰিটিচাইজ কৰা নাই, সেইকাৰণে আমাৰ যোৰহাটত এনেই যোৰহাটৰ এটা পৰম্পৰা আছে, যোৰহাটক শৈক্ষিক মহানগৰী বুলি কৈছিল, আজিকালি সাংস্কৃতিকৰ মহানগৰী কয়, মই কিন্তু তেজপুৰকো ইয়াত সোমাই দিওঁ সাংস্কৃতিকৰ ক্ষেত্ৰত। সেইকাৰণে আমাৰ তাত পঢ়া শুনা অকণমান বেছিকৈ চৰ্চা হৈছিলোঁ, ব্ৰিটিছৰ আমাৰ প্ৰথম আৰম্ভ ব্ৰিটিছে আহোমৰ পৰা ৰাজধানী তাতেই লৈছিল, গতিকে আমাৰ হেডকোৱাৰ্টাৰ আছিলে আপাৰ চামগুৰিৰ হেডকোৱাৰ্টাৰ, গতিকে আমাৰ শিক্ষা দীক্ষাত যোৰহাটখনত মানুহখিনিয়ে নিজে নিজে সিদ্ধান্ত লয়। মই বহুত বেছি ভোটত নিজিকোঁ কেতিয়া সদায়, কিন্তু জিকোঁ, কাৰণ আমি মানে ভোটৰ কাৰণে বৰ বেছি মানুহৰ ওচৰত ঘৰে ঘৰে গৈ ভিক্ষা নকৰিলে হয়, তেখেতসকলে বুজা শক্তি আছে। মই ভাবোঁ যোৰহাটত মোৰ যোৱা 30টা বছৰ মোৰ অভিজ্ঞতাত দেখিছোঁ যে মানুহে বুজি পায়। মই কেতিয়াবা মই কাৰোবাৰ সৈতে চিনিয়ে পোৱা নাই, কিন্তু তেওঁলোকে আমাৰ কাম কাজ শিকি আমাৰ সৈতে সমৰ্থন দিছে, আৰু সেইকাৰণে মই এইটো ইলেকশ্যনত মই 5টা ইলেকশ্যন জিকিবলৈ সক্ষম হৈছোঁ, কাৰণ মোৰ হাতত সাংঘাতিক মানিটেৰী পাৱাৰটো নাই, কিন্তু তথাপি মানুহে ভোট দিয়ে।
গতিকে তার এটা আমার যোরহাটর সিচুয়েশনটো বেলেগ, তার মানুষবিলাক কথাবিলাক বেলেগ। সেইকাৰণে আমাৰ যিবিলাক ৰেলি হয় এই কথাবিলাকে মানুহে ভালটো লয়, বেয়াটো ক্ৰিটিচাইজ কৰে, আমি যদি কিবা ভুল কৰিছোঁ ক্ৰিটিচাইজ কৰে। সেইকাৰণে এইটো থাকক, যোৰহাটৰ ভৱিষ্যতটো আৰু ভাল হওক। এখন আমাৰ 200 বছৰ আমি পাৰ কৰিছিলোঁ, আপোনালোকে জানে 200 বছৰে আমি যোৰহাটৰ অস্তিত্ব, আহোম ৰজাৰ শেষ ৰাজধানী। গতিকে এতিয়া আমি আৰু আগলৈ ভাল কেনেকৈ হয় যোৰহাটৰ মানুহবিলাকৰ ভৱিষ্যতটো ভাল হওক তাকে কামনা কৰিছোঁ। থেংক ইউ, ধন্যবাদ। এয়া আছিলে অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ তথা যোৰহাট সন্মানীয় বিধানসভা সমষ্টিৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী। তেখেতে নিউজ 18 অসম নৰ্থ ইষ্টৰ সন্মুখত এটা ডাঙৰ ঘোষণা কৰিলে যে আগন্তুক বিধানসভা নিৰ্বাচনত তেখেতে অংশগ্ৰহণ কৰিব নে নকৰে, নিৰ্বাচন খেলিব নে নেখেলে, এই বহাগ বিহুতে তেখেতে ঘোষণা কৰিব। এক প্ৰকাৰ তেখেতে যে অৱসৰ ল'ব আৰু যে ৰাজনীতি পৰিত্যাগ নকৰে সেই কথাই ইংগিত দি থৈ গ'ল আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ সন্মুখত। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে মই বিপুল বৰ্মন, নিউজ 18 অসম নৰ্থ ইষ্ট।